নমস্কাৰ বন্ধুসকল আমাৰ ই-লাৰ্নিং প্লেটফৰ্ম বাই দ্য বুক লাৰ্নিং মেড ইজিলি আপোনালোকক স্বাগতম জনাইছোঁ বাই দ্য বুকত আপোনালোকে UPSC APSC বা অন্যান্য যিকোনো লোকসেৱা আয়োগ পৰীক্ষাৰ বাবে সকলো মেটেৰিয়েলছ সহজতে উপলব্ধ পাব পাৰ্ট 1 2 আৰু 3 ত আমি এডভেন্ট অফ দ্য ইউৰোপিয়ানছৰ আমি ডিসকাস কৰিলোঁ যে পৰ্তুগীজখিনি ভাৰতলৈ কেনেকৈ আহিছিল তেওঁলোকে কেনেকৈ নিজৰ ভাৰতৰ মাটি দখল কৰিছিল লগতে তেওঁলোকৰ সিগনিফিকেন্স আৰু তেওঁলোকৰ পতনৰ কথা আমি ভালকৈ বিবেচনা কৰিলোঁ লগতে ইংৰাজখিনি ভাৰতত কেনেকৈ ইংৰোজ বনাইছিলে আৰু ডাচখিনি উত্থান আৰু পতনৰ কথাও আমি ভালকৈ আলোচনা কৰিলোঁ আহক আমি আজি কন্টেন্টসমূহ চাওঁ প্ৰথমতে আমি পঢ়িম যে ইংৰাজে বেংগলত নিজৰ ষ্ট্ৰংহোল্ড বা ফুটহোল্ডটো কেনেকৈ বনালে তাৰ পিছত মোগল সম্ৰাট ফাৰুখছিয়াৰ ফাৰমানবিলাকৰ কথা আমি ভালকৈ আলোচনা কৰিম লগতে ফাৰমানখিনিৰ টাৰ্মছবিলাক কি আছিলে এইখিনি কথা আলোচনা কৰিম আৰু দুটা ইংৰাজ কোম্পানী কেনেকৈ মাৰ্জ হৈ গৈ পেলাই ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী ফৰ্ম হ'ল এইটো কথা আমি ডিসকাস কৰিম ফ্ৰেঞ্চৰ এডভেন্ট ভাৰতলৈ কেনেকৈ হ'ল আৰু ফ্ৰেঞ্চৰ চেণ্টাৰবিলাক ফাউণ্ডেশ্যন কেনেকৈ ভাৰতত হ'ল এইখিনি কথা আজি আমি ভালকৈ আলোচনা কৰিম সো আহক পলম নকৰাকৈ আজি আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ এতিয়া আমি ডিসকাস কৰিম ইংৰাজে বেংগলত নিজৰ ফুটহোল্ড বা ষ্ট্ৰংহোল্ড কেনেকৈ বনালে সব এটা কথা মনত ৰাখিব সেই পুৰণা যুগত বেংগল বহুত ধনী প্ৰভিন্স আছিল বহুত কালচাৰেলি আৰু ইকনমিকেলি এডভান্সড আছিলে বহুত আৰু সেই কাৰণে বেংগল ইংৰাজে হওক পৰ্তুগীজে হওক বা ফ্ৰেঞ্চে হওক সবৰে চকুত পৰিছিলে কাৰণ বেংগল বহুত এডভান্স আছিলে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত সেই সময়ত বেংগলৰ গভৰ্ণৰ আছিলে শাহ সুজা যোনজন মোগল সম্ৰাটৰ আণ্ডাৰত আছিলে তেওঁ 1651ত 1651 চনত ইংৰাজক ট্ৰেড কৰিবলৈ বা বিজনেছ কৰিবলৈ বেংগলত তেওঁ এলাউ কৰিলে খালি তেওঁ বিচাৰিলে যে ইংৰাজে তেওঁক 3000 টকা দিব লাগিব প্ৰত্যেক মাহে প্ৰত্যেক বছৰে এইখিনি কথা ভালকৈ আলোচনা কৰা হ'ল তাৰ পিছত ইংৰাজে এইখিনি কথা লৈ সন্মতি দিলে তাৰ পিছতো যোনখিনি কাস্টম অফিচাৰ্ছ আছিলে সেই সময়ত শাহ সুজাৰ তেওঁলোকে টোল পেমেণ্ট ল'ব ধৰিলে ইংৰাজৰ পৰা যোনটো ইংৰাজে বহুতখিনি বেয়া পালে তথাপিও ইংৰাজে নিজৰ কাৰণে কিছুমান ফৰ্ট্ৰেছ বনাব লৈছিলে ওকে তেওঁলোকে নিজৰ কাৰণে এটা ফৰ্টিফাইড সেটেলমেন্ট বনাব লৈছিলে বেংগলত যাতে তেওঁলোকে নিজৰ শক্তি ইউজ কৰি পেলাই ফোৰ্স ইউজ কৰি পেলাই যেতিয়া দৰকাৰ হয় তেওঁলোকে নিজৰ কামটো উলিয়াব পাৰে 1682 চনৰ আগষ্ট মাহত ইংৰাজৰ আৰু মোগলখিনিৰ মাজত এখন যুদ্ধ টাইপ হৈ গ'ল খালি যুদ্ধ নহয় এক্স্যাক্টলি আপোনাক ক'ব গ'লে এটা মানে মুখামুখি টাইপ হ'ল ইংৰাজ আৰু মোগলখিনিৰ মাজত যিহেতু তাৰ পিছত মোগলে ইংৰাজৰ যোনখিনি ফৰ্টিফাইড সেটেলমেন্ট আছিলে সেইখিনি লৈ ল'লে তাৰ পিছত কি হ'ল জব শাৰ্নক যোনজন ইংৰাজৰ লিডাৰ আছিলে তেওঁ মোগলৰ লগত নেগোচিয়েট কৰা আৰম্ভ কৰিলে কথা পতা আৰম্ভ কৰিলে আৰু তেওঁলোকে ডিসাইড কৰিলে যে ইংৰাজখিনিয়ে ছাতানতি নামৰ এটা এটুকুৰা জেগা ৱেষ্ট বেংগলত আছে সেই জেগাটোলৈ তেওঁলোক ঘূৰি যাব তাৰ পিছত 1690 চনত জব শাৰ্নক ছাতানতিলে ঘূৰি আহিলে সাইন কৰি পেলাই এটা ট্ৰিটিৰ লগতে মোগলখিনিৰ লগত 1700 চনত এইটো কথা আপোনালোকে মনত ৰাখিব কাৰণ পৰীক্ষাত এইটো সুধিব পাৰে আপোনালোকক এটা ফৰ্টিফাইড সেটেলমেন্ট বনোৱা গ'ল ইংৰাজৰ দ্বাৰা সেই ফৰ্টিফাইড সেটেলমেন্টৰ নাম কি আছিলে ফৰ্ট উইলিয়াম 1700 চনত বনোৱা হ'ল আৰু এইটো ইষ্টাৰ্ণ প্ৰেসিডেন্সি যোনটো আছিলে বেংগলৰ তাৰ সিট বনি গ'ল আৰু তাৰ ফাৰ্ষ্ট প্ৰেসিডেন্ট নাম আছিলে চাৰ্লছ আইৰে বুজি পাইছেনে সকলোৱে 1700 চনত ফৰ্ট উইলিয়াম বনোৱা হ'ল বেংগলত এইটো আপোনাক সুধিব পাৰে যে ইংৰাজে কোনটো ফৰ্ট বনাই আছিলে সো তা আপোনালোকৰ উত্তৰ হ'ব ফৰ্ট উইলিয়াম লগতে তিনিখন গাঁও কালিকাতা ছাতানতি আৰু গোবিন্দপুৰ এই তিনিখন গাঁও মিলি পেলাই মডাৰ্ণ ডে কলকাতা ফৰ্ম হ'ল আশা কৰোঁ সকলোৱে বুজি পাইছে ঠিক আছে ফ্ৰেণ্ডছ এতিয়া আমি ডিসকাস কৰিম ফাৰুখছিয়াৰৰ ফাৰ্মান্সবিলাকৰ কথা 1715 চনত ইংৰাজখিনিয়ে সেই সময়ত মোগল সম্ৰাট যোন আছিলে ফাৰুখছিয়াৰ তেওঁৰ পৰা কিছুমান ফাৰ্মান্স পাইছিলে এই ফাৰ্মান্সবিলাক একচুৱেলি ট্ৰেডিং ৰাইটছ হয় ট্ৰেডিং ৰাইটছ দিয়া হয় যিকোনো কোম্পানী বা যিকোনো দেশক যেতিয়া বাহিৰৰ পৰা তেওঁলোকে ট্ৰেডিঙৰ পাৰপজত এখন দেশলৈ আহে এই ফাৰ্মানবিলাকৰ মেইন পইণ্টছ কি আছিলে চাওকচোন কথাটো আছিলে কি কাস্টম ইম্পৰ্ট আৰু এক্সপৰ্ট যোনখিনি আছিলে সেইখিনি প্ৰায় ফ্ৰীয়ে আছিলে আৰু 3000 টকা খালি ইংৰাজখিনিয়ে শাহ সুজাক দিবলগীয়া হৈছিলে এনুৱেল ফি হিচাপে লগতে কোনবিলাক বস্তুৰ ওপৰত টেক্স লগাব সেইটো কোম্পানীৰ ওচৰত ফুল ৰাইটছ আছিলে আৰু কোম্পানীক কলকাতাত আৰু মাটি কিনিবলৈ তেওঁলোকক এলাউ কৰা হৈছিলে লগতে সেই সময়ত চুৰাটত
10,000 টকা যেতিয়া এনুৱেল পে'মেণ্ট কৰিছিলে ইংৰাজখিনিয়ে তেওঁলোকক যিকোনো প্ৰকাৰৰ টেক্সৰ পৰা তেওঁলোকক এক্সেম কৰা হৈছিলে লগতে মোগলৰ যোনখিনি কাৰেঞ্চি আছিলে সেইখিনি আপোনাৰ বম্বে যোনটো মিণ্ট আছে যোনটো ইংৰাজখিনি অফিচিয়েল মিণ্ট আছিলে মানে কইন মেকিং ফেক্টৰী তাত কইন্সবিলাক বনোৱা হ'ল মানে ইংৰাজে এইটো মানি ল'লে চৰ্ত মোগলখিনি যে ইংৰাজখিনিয়ে ব্যৱসায় বাণিজ্যৰ কাৰণে মোগলৰ কইনে ইউজ কৰিব লাগিব তাৰপিছত এতিয়া আমি কথা পাতিম যোনটো দুটা ইংৰাজ কোম্পানী মাৰ্জিং হৈছিলে চক সেই সময়ত যেনেকৈ আমাৰ ইয়াত লেফ্ট উইং ৰাইট উইং আছে অপজিশ্যনৰ গভৰ্নেন্সত থকা পাৰ্টি আছে সেই সময়ত ইষ্ট ইণ্ডিয়া কোম্পানীৰ অপনেণ্ট আছিলে হুইগছখিনি অপনেণ্ট আছিলে ইষ্ট ইণ্ডিয়া কোম্পানী ইন গ্ৰেট ব্ৰিটেইন আৰু তেওঁলোকে যোনটো মনোপলি আছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ সেইটো অপ'জ কৰিব ধৰিলে তেওঁলোকে নিজৰ এটা ছেপাৰেট কোম্পানী ষ্টাৰ্ট কৰি দিলে হুইগছখিনিয়ে যোনটো এটা টোটেল ফেইলিয়াৰ হৈ গ'ল বুজি পাইছেনে সকলোৱে তেওঁলোকে বিজনেছ ষ্টাব্লিছ কৰিব বিচাৰিছিলে বাট এইটো এটা ফেইলিয়াৰ হৈ গ'ল লাষ্টত ব্ৰিটিছ পাৰ্লিয়ামেণ্ট আৰু ক্ৰাউন মানে ৰজাৰ প্ৰেছাৰত বা ৰাণীৰ প্ৰেছাৰত আহি পেলাই দুইটা কোম্পানী মাৰ্জ কৰি পেলাই মানে হুইগছখিনি আৰু ইষ্ট ইণ্ডিয়া কোম্পানী মাৰ্জ হৈ পেলাই দুইটাই ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী ফৰ্ম কৰিলে আশা কৰোঁ সকলোৱে বুজি পাইছে ঠিক আছে এতিয়া আমি কথা পাতিম ফ্ৰেঞ্চখিনিৰ এডভেণ্টৰ বিষয়ে চক ফ্ৰেঞ্চ আটাইতকৈ লাষ্ট আছিলে যিমানগাল কলনিয়েল নেশ্যনছ আহিলে ভাৰতলৈ যেনেকৈ পৰ্টুগীজ ব্ৰিটিছ ডাচ এই গোটেইখিনিৰ মাজত আটাইতকৈ লাষ্টত ফ্ৰেঞ্চখিনি আহিছিলে ভাৰতলৈ সেই সময়ত ফ্ৰান্সৰ ৰজা আছিলে লুই 14 আৰু তেওঁৰ আণ্ডাৰতে কলবাৰ্ট নামৰ এজন মানুহে কোম্পানী ডে ইণ্ডে অৰিয়েণ্টেলিছৰ স্থাপনা কৰিছিলে 1664 চনত বুজি পাইছেনে সকলোৱে 1664 চনত কোম্পানী ডে ইণ্ডে অৰিয়েণ্টেলিছ ফৰ্ম কৰিছিলে কলবাৰ্টে লুই 14ৰ ৰেইনত বা তেওঁৰ লিডাৰশ্বিপত আৰু এই কোম্পানীটো হ'ল ফ্ৰেঞ্চ ইষ্ট ইণ্ডিয়া কোম্পানী বুলি আপুনি ক'ব পাৰে এওঁলোকক 50 বছৰৰ ট্ৰেড মনোপলি দিয়া হ'ল প্ৰশান্ত আৰু হিন্দু মহাসাগৰত পানীখিনিৰ ওপৰত বুজি পাইছে মানে তেওঁলোকক 50 বছৰ ভাৰতত ট্ৰেড কৰিবলৈ এলাউ কৰা হ'ল ফ্ৰেঞ্চৰ দ্বাৰা ফ্ৰেঞ্চৰ ৰজাৰ পৰা তাৰপিছত 1667 চনত ফ্ৰেংকই কেৰন নামৰ যোনজন গভৰ্ণৰ আছিলে ফ্ৰান্সৰ তেওঁ ভাৰতলৈ আহিছিল তেওঁ পেৰিছৰ পৰা আৰু পাৰ্মিশ্যন পালে তেওঁ চুৰাটত ফেক্টৰী এটা বনোৱাৰ লগতে সেই সময়ৰ যোনজন গভৰ্ণৰ আছিলে শ্বেস্তা খানৰ পৰা তেওঁ পাৰ্মিশ্যন পালে যে তেওঁ এটা টাউনশ্বিপ বনাব পাৰে চণ্ডীৰ নগৰ নামৰ এটা জেগা যোনটো ষ্ট্ৰেটেজিকেলি ফ্ৰেঞ্চৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আছিলে লগতে যোনটো ফ্ৰেঞ্চৰ অৰিজিনেল কেপিটেল আছিলে পণ্ডিচেৰী এই কেপিটেলটো আপোনাৰ 1674ত ফাউণ্ড কৰা হ'ল 1674ত পণ্ডিচেৰী ফাউণ্ড কৰা হ'ল which was still and even now it is a kind of French territory though it is in minority বুজি পাইছেনে সকলোৱে ওকে লগতে মাহে কাৰাইকাল কাছিম বাজাৰ বালাচৰ এইবিলাকো বহুত আপোনাৰ এইবিলাক ইম্পৰ্টেণ্ট ষ্ট্ৰেটেজিক ফেক্টৰিজ হৈ গ'ল ফ্ৰেঞ্চৰ কাৰণে আৰু লাহে লাহে তেওঁলোক ভাৰতত উভৰি আহিব ধৰিলে তেওঁলোকৰ বৃদ্ধি হ'ল আৰু অকল ব্যৱসায় ক্ষেত্ৰ বুলিয়ে নহয় তেওঁলোকৰ মাটিও বহুতখিনি তেওঁলোকে ক্ৰয় কৰিব সক্ষম হ'ল ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ধন্যবাদ আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছ ইয়াতে দিয়া আছে যদি আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বেল আইকন টিপিব আৰু কিবা যদি আপোনালোকৰ ফিডবেকছ আছে ইয়াতে দিব পাৰিব ইনষ্টাগ্ৰাম ফেচবুক আৰু টুইটাৰ আইডি দিয়া আছে আজিলৈ আহোঁ ধন্যবাদ